শিবজির ফটো এটা গিফট দিম বুলি কৈছিল তো হেই কারণে ভাবিলো ইয়ার পৰা ধুনিয়া ধুনিয়া আছে আজিও জিমৰ ভিতৰ পৰা কাৰণ মই ইয়াৰ পৰা ষ্টাৰ্ট কৰিছো ৰাতিপুৱা ইয়াতে আহিছিলো মানে সো আজি দিনটো কি কি কৰো গোটেইখিনি আপোনালোকক দেখাম মানে যিহেতু আপোনালোকে গম পায়ে গৈছে আমাৰ ৰাইড ষ্টাৰ্ট হৈছে মানে 18ৰ পৰা ষ্টাৰ্ট হ'ব 18-20ৰ ভিতৰত কেদাৰনাথ ৰাইড ষ্টাৰ্ট হ'ব আৰু কোন কোন যাব সব কৈছোঁ আপোনালোকক যদি সব ভালে থাকে তেতিয়াহ'লে আমি 18-20ৰ ভিতৰত ধুনীয়াকৈ ওলাই দিম তাৰ পৰা আৰু আজি দিনত বহুত ভাল এটা ধুনীয়া ঠাই এটাত গৈছো আপোনালোকক দেখাম একদম ভিডিঅ'টো শেষলৈকে চাই থাকিব আপোনালোকে কিমান এক্সাইটেড হৈ আছে মানে আমাৰ কেদাৰনাথ ৰাইডটো মানে চোৱাৰ কাৰণে তো তলত অলপ ধুনীয়াকৈ কমেণ্ট কৰি দিব আৰু কি কি ঠাই এক্সপ্ল'ৰ কৰিব লাগে কেদাৰনাথৰ তলত আপোনালোকে কমেণ্ট কৰি দিব যদি কোনোবাই ভালকৈ জানে আৰু কেদাৰনাথৰ বিষয়ে কাৰণ আমি আগতে ইয়াৰ আগতে কেতিয়াও যোৱা নাই তো অলপ আপোনালোকে কমেণ্ট চমেণ্ট কৰিলে আমাৰ ভাল লাগিব সুবিধা হ'ব সেইবোৰ ঠাইও ধুনীয়াকৈ কভাৰ কৰিব পাৰোঁ আৰু এতিয়া এটা ঠাইত গৈ আছোঁ অলপ গম পাব কি ঠাই চাই ভিডিঅ'টো বহুত বেছি ভাল পাব কাৰণ অলপ বেলেগ ধৰণৰ ভিডিঅ' হৈ আছে আজি আপোনালোকক মই কৈ আছিলোঁ যে ক'ত আহিম ক'ত কি মানে এইটো হৈছে এটা লেবৰেটৰী টেকনিচিয়ান ইনষ্টিটিউট আমাৰ মঙলদৈতে আছে আৰু কোনখিনিত আছে গোটেইখিনি আপোনালোকক জনাম এতিয়া মই আছোঁ বৰ্তমান পলিৰ ফ্ৰণ্টত আৰু এইটো ইনষ্টিটিউট হৈছে পলিৰ ফ্ৰণ্টতে আসাম পেৰামেডিকেল ইনষ্টিটিউট আমাৰ ইয়াতে ডাইৰেক্টৰ ছাৰ বহি আছে ছাৰৰ পৰা অলপ জানো ন কলেজটো ক'ত কেনেকুৱা কোনবিলাক ষ্টুডেণ্টে ল'ব পাৰে গোটেইখিনি সবিশেষ অলপ ছাৰৰ পৰা সুধি লওক আৰু ছাৰ আছে আমাৰ লগত ছাৰ আমাৰ ইনষ্টিটিউটটো ছাৰ কোনখিনিত আছে ছাৰ অলপ বুজাই দিয়ক ছাৰ আমাৰ ইনষ্টিটিউটটো মঙলদৈৰে 1 নম্বৰ ৱাৰ্ডৰ শান্তিপাৰাত আছে এইটো পলিক্লিনিকৰ ঠিক অপজিটত ছাৰ হয় ইয়াতে যদি কোনোবাই যদি ছাৰ এডমিশ্যন ল'ব বিচাৰে ছাৰ কোনবিলাক ষ্টুডেণ্টে মানে ল'ব পাৰে মানে এডমিশ্যনটো এডমিশ্যনটো আমাৰ ইয়াতে আৰ্টছ চায়েন্স কমাৰ্চ তিনিটা ষ্ট্ৰীমেই ল'ব পাৰে হয় ছাৰ আৰ্টছৰ ষ্টুডেণ্টেও কৰিব পাৰে কমাৰ্চৰো ল'ব পাৰে আৰু ইয়াতে আমাৰ ছাৰ এডমিশ্যন ফিজটো মেইন যিটো ছাৰ এডমিশ্যন ফিজটো ছাৰ কিমান হ'ব কিন্তু পাছ কৰা ষ্টুডেণ্টে ল'ব পাৰে মিনিমাম কোৱালিফিকেশ্যন এইচএছ পাছ লাগিব হয় ছাৰ তাৰপিছত গ্ৰেজুৱেশ্যনো ল'ব পাৰে ল'ব পাৰে ন ছাৰ পাৰে মিনিমাম ফিজটো হ'ব 4000 হ'ব এডমিশ্যন হয় আৰু মান্থলি হ'ব 900 অনলি 4000 ছাৰ অনলি 4000 ছাৰ এইটো কোর্স জন্য স্যার গুয়াহাটিত বহুত খুশি থাকে কিছুমান বহুত হ'ব ইয়াতে আমাৰ ফার্স্ট ব্যাচ কাৰণে আমি কমতে স্টার্ট কৰিছো আৰু এটা কথা সুধিব বিচাৰো স্যার ইয়াতে কি কি কোর্স এভেলেবল আছে স্যার ইয়াতে আমি এবছৰ আমাৰ ফার্স্টটো কাৰণে আমি ডিএমএলটি টো স্টার্ট কৰিছো আৰু ডিএমআরটি টো আমি ৰাখিছো আচ্ছা স্যার ডিএমআরটি এটো কি স্যার রেডিওলজি ইম্পর্টেন্ট ক্লাস আছে মানে ফিউচাৰলৈকে আহিব না স্যার এবছৰে পাব এডমিশন দিয়েছে স্যার ক্লাস 10ৰ কাৰণে কিবা কোর্স আছে নেকি স্যার 10ৰ কাৰণে নাই মিনিমাম কোৱালিফিকেশন এইচএস হ'ব লাগিব এইচএস হ'ব লাগিব ন স্যার কোনো পার্সেন্টেজ কিবা নির্ধারিত পার্সেন্টেজ আমি এবছৰ নির্ধারিত কৰা নাই হয় তাৰে গোটেইখিনি ডিটেইলছ ক'লে আৰু মই বাকীখিনি কৈ আছো ইয়াতে পলিৰ ফ্ৰণ্টতে মঙলদৈতে আপোনালোকে পাই যাব যদি কোনোবা ষ্টুডেণ্ট ইণ্টাৰেষ্টেড থাকে তেতিয়াহ'লে তলত নাম্বাৰটো দিয়া থাকিব ধুনীয়াকৈ আহক আপোনালোকে এবাৰ ইনষ্টিটিউট ভিজিট কৰক পৰিৱেশটো বহুত বেছি ধুনীয়া আৰু মই অলপ আগতে অলপ নিজে মই ক্লাছটোৰ পিছফালে বহুত ধুনীয়াকৈ ডেমো ক্লাছ এটা লৈছোঁ সেইটো আপোনালোকক দেখাম আপোনালোকক দেখালো আৰু যদি কোনোবা ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে ধুনীয়াকৈ এডমিশ্যন লৈ ল'ব পাৰিব মানে মঙলদৈ চিপাজাৰ আমাৰ ইয়াৰ ওচৰে পাজৰে খাৰু যেতিয়া যদি আছে কোনোবাই তেতিয়াহ'লে ধুনীয়াকৈ ইয়াতে লৈ ল'ব পাৰিব তো বলক এটা ধুনীয়া ঠাইত গৈ আছোঁ আছ ইয়াতে কিহৰ কাৰণে আহিলোঁ আপোনালোকক কৈ আছোঁ মানে ধুনীয়াকৈ মই এটা বস্তু ল'ম মানে আমাৰ ঘৰত আংকেল এজন থাকে মানে তো তেওঁক মই মানে পূজা কৰাৰ কাৰণে এটা শিৱজীৰ ফটো এটা গিফট দিম বুলি কৈছিলোঁ তো সেইকাৰণে ভাবিলোঁ ইয়াৰ পৰা ধুনীয়া ধুনীয়া আছে ধুনীয়াকৈ ফ্ৰেমিং সেইফালে হৈ আছে তো মই ধুনীয়াকৈ বনাই তেওঁক মানে এটা ছাৰপ্ৰাইজ দিম আৰু গিফট দিম কোনে মানে শিৱজীক ভাল পায় তো তলত ধুনীয়াকৈ এটা কমেণ্ট কৰি দিব শিৱজীৰ নামত তো খুব ধুনীয়াকৈ ৰেডি হৈ গ'ল আমাৰ শিৱজী খুব ধুনীয়াকৈ ৰেডি কৰি দাদাজনে ৰেডি কৰি দিলে খোলকচোন এইটো খুৰা খোলক এইটো ধুনীয়াকৈ ভাল লাগিছে এইটো ক'ত লগাব এতিয়া এতিয়া ৰুমটো আগতকৈ বেছি ভাল মানে সেই থাকিব ন পবিত্ৰ হৈ থাকিব তো মানে মই অলপ ঘৰৰ পৰা ওলাই আহি ইয়াতে অলপ ৰখি দিলো ৰখাৰ কাৰণটো বেলেগ একো নাই গাড়ীৰ তেল চেচ বাহ তেল চেল লৈ আহিলা নেকি আৰে ৱাও 50 টকাৰ তেল দিয়া মোৰ কটিত সোমাই মানে মোৰ নহয় আৰু গাড়ীৰ মানে আজিলৈকে গাড়ীৰ তেল চেল শেষ হোৱা নাই তো প্ৰথমবাৰ তেলে গৈছে তো তেলটো মই ঢালি অভ্যাস নাই তো এনেকৈ চব আধা পৰিয়ে গ'ল মানে তোক মই বিচাৰি আহোঁতে মোৰ গাড়ীৰ তেল চেচ হ'ল 1 নম্বৰ কথা তোৰ 5টালৈকে টিউচন থাকে তই ক'ত গৈছিলি টিউচন কি টিউচন ছাৰক সুধিবা
হসা হসা কথা ক হসা কথা মানে স্যার আজি লেকচার মারিছে বেছি বেছি লেকচার মারিছে আৰু মুক্ত কৈছিল না নাই টিউচন মই লৈ যাম বুলি মই তোৰ গাৰ্জেন হয় না নাই হ্যাঁ ৰাতিপুৱা কোৱা নাছিল তোক মই টিউচন মই লৈ যাম টিউচনত লৈ যোৱাৰ কথা কি কৈ আছে জানে সিদিন আজি মঙ্গল দৈ গলো তাতে দুটা ছোৱালী দেখা পাইছিল হসা কথা কবা দেখাবা নাই বহুত ছোৱালী ডলি দেখা নাই মানে মানে প্ৰেম আৰু হিৰো প্ৰেম মোৰ যিহেতু মই জীৱনত এতিয়া প্ৰেম বিচাৰো এটা ভাল এটা প্ৰেম বিচাৰো আৰু প্ৰেমটো মই তাতে পাইছো মধুৰী গছৰ তলত চাইছো ছোৱালীকেইটা ধুনীয়াকে লাহি ককাল হালি জালি মধুৰী আমৰ দৰে কিবা এটা কৰি আছে মই কাষেদি মই ফুচকে গলো ছোৱালীকেইটাই মোক ক'লে যে ৰখি যোৱা ৰখাৰ পিছত কি ক'লে ক'লে যে আই লাভ ইউ সঁচা কথা কৈছো গাইজ ইয়াক কৈছে বান্দৰ যাবিনে ইয়াৰ পৰা চেণ্ডেল মাৰিম নেখেদিম হে কোৱা নাই কোৱাচোন মই মানে মোৰ পুৰণা প্ৰেমটো ইয়াতে মই হেৰাইছিলো এইটো গছৰ তলত মোৰ এটা প্ৰেম আছিল হেৰাইছিলো মই মানে বেলেগ লৰাই মানে মোৰ এই বেলেগ লৰাৰ লগত গুচি গৈছিল আগতে যে সেই কি কয় কেৰাহী যে আছে কেৰাহীৰ তলিটো যে আছে তেনেকুৱা মুখখন আছিল তোমাৰ সেইকাৰণে চাগে হয়নে নাই গজব বেজ্জতি হে তো গাইজ মানে আজিৰ ব্লগটো ইয়াতে শেষ কৰি দিওঁ আৰু কালিৰ পৰা মানে আমাৰ নেক্সট যেতিয়া ব্লগ আহিব তাৰ পৰা মানে অকল শ্বপিং কৰা হ'ব কাৰণ কেদাৰনাথৰ কাউণ্টডাউন ষ্টাৰ্ট হৈ গৈছে মানে এতিয়া আমি কেদাৰনাথ যাম ইয়াক কিন্তু লৈ নাযাওঁ তো আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু আগৰ দৰেই আজি 1 লাখ মানে 1000K নহয় মানে 1K আৰু লাইক এটা টাৰ্গেট ৰাখি দিলোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইবখিনি কৰি দিব আৰু নতুন ভিডিঅ'ৰ লগত লগ পাই আছোঁ